কত পাই গেল ভাই আমি, ইউ আর ভেরি বিউটিফুল অনিনি। হৈছে 12:45 দুপৰীয়াৰ, বৰ্তমান আছো বমজিৰ ব্ৰিজত, যোনটো ইণ্ডিয়াৰ ছেকেণ্ড লংগেষ্ট ব্ৰিজ হয়। ইয়ে ভিউ ইয়াৰ পৰা, এনেও আমাৰ ব্ৰিজত ৰখি ফটো উঠা এইটো চলি আহিছে আগৰ পৰাই। এই জীৱনত খেলি মেলি উৎপাতৰ মাজতে আমি ডাঙৰ দীঘল হৈ, তো খেলি মেলিটো কম ৰাখি মেলি উৎপাতটো অলপ বেছি ৰাখিব লাগে না। বাকী আগবাৰো ৰয়িঙত লগ পাইছো। ষ্টাৰ্ট কৰিব লৈছো ৰয়িঙৰ পৰা আনিনি ফালে, একদম নতুন রাস্তা মোৰ কাৰণে, দেখা যাব যি হয়। বলক বৰষুণ পুৰা, আগফালে ডাৱৰ চাওক, এনজয়। পালোহি তিৱাৰী গাঁও, হাত পুৰা খতম। এই দোকান এখন পালো, জুইটো লগাওঁ, গ্লোভযোৰ অলপমান গৰম কৰোঁ। বৰষুণ মানে নৰখিছে, ৰিলেশ্যনশ্বিপো ইমান টিকা নাছিলে মোৰ, যিমান বৰষুণ টিকিছে। কি খবৰ ৰাইজ, ঠাণ্ডাত কঁপি গৈছোঁ কিন্তু হাৰ মনা নাই, হাৰ মনা নাই। পালোহি আমি মায়দিয়া টপ, একদম মজাকে আহি পালো। ইয়াত বেছি দেৰি নাথাকো, হাত চাত কপি গৈছে ভাই। একদম মায়দিয়া পাছত উৎপাত কৰি থাকোতে পাই গলো আমাৰ যোৰহাটৰ দুজন দাদা। মোৰ নাম সনি কেনেডি। মোৰ নাম ৰড্ৰিক। দাদাহঁত আনিনি পৰা আহি আছে, ভাল লাগি গৈছে। এই উৎসাহ লাগে, এইবিলাক উৎসাহ লাগে, ঠাণ্ডা চাণ্ডা পাহৰি যাওঁ আমি। হ'ব তেন্তে, চেফ জাৰ্ণি। সময় হৈছে 5:02। কত পাই গলো ভাই আমি, ইউ আৰ ভেৰি বিউটিফুল। অ মজা। হুনলি পালো 5:30, তো তাৰপিছত আইভি বিচাৰি আছো, নাই পোৱা নাই পোৱা, বন্ধ আছে আৰু কোনো মানুহো নাই ৰাস্তাত। তেতিয়াই আমাৰ ছাৰ আহিলে, আৱাৰ ছেভিয়াৰ। মেৰা নাম ৰুদ্ৰ বাহাদুৰ ৰায়ে। ছাৰে আমাক বহুত হেল্প কৰিছে, ছাৰে আমাক লৈ আহিছে চাৰ্কিট হাউচৰ লৈকে। কল সুবে আপকো ইধৰ সে নজাৰে দিখাতা হুঁ মে, পুৰা বাদলো কে বীচ মে হাম লোগ হে কি নে। জি জি ছাৰ। বাইকখন কল ষ্টাৰ্ট দি দিলোঁ আমিও, ৰাতিপুৱাই লাল চাহৰ মজা, এই গুড মৰ্ণিং বুলি এতিয়াহে লাগিছে। তাতে এতিয়া নটিচ কৰিলোঁ মোৰ জোতাৰ গাৰ্ডডাল ছিঙি থাকিলে। এইচব সৰু সৰু প্ৰব্লেমছ হৈ থাকিব জীৱনতো ৰাইডতো, কিন্তু আমি চাহ খাই চব পাহৰি যাবলৈ ষ্টাৰ্ট কৰিব লৈছোঁ। সময় হৈছে 7:30। ঠিক আছে অংকল, চাই পিয়া মুসাফির হুঁ ইয়ারো, না ঘর হ্যা না ঠিকানা, মুঝে চলতে জানা হ্যা। আনিনি 110 কিলোমিটার, স্লাইডিং জোন, ভাই শেট, হোৱাট এন এক্সপিৰিয়েঞ্চ ভাই। পুৰা ৰাস্তা খহি পৰি গ'ল ইয়াত। Thank you.
ধন্যবাদ সকল 22 কিলোমিটার আৰু আৰু বহুত দিনৰ পিছত আজি ৰোড দেখি পাইছো হে বহুত দিন পাছত দেখিছো ও বঢ়িয়া হে ভাল লাগিছে মনটো ও দিলছে ভাল লাগিছে গুটে ৰাস্তাটো আজি আমি হুল্লি পৰা বৰহুনুতে চলাইছো কিন্তু আমি হাৰ মানা নাই আমি এতিয়া গৈ সানিনি ফালে মজা লাগিছে বলক অলপমান প্ৰকাশ কৰিবলৈ কথাৰে টান হয় সেইকাৰণে আপোনালোকক দেখাই প্ৰকাশ কৰোঁ আমি এতিয়া পালোহি একদম বহুত ঠাণ্ডাত বৰষুণত আহি পালোহি কিমান মনৰ ফূৰ্তি মানে মই কথাৰে ক'ব পৰা নাই এই প্ৰাকৃতিক সৌন্দৰ্য এয়া ভাইব ল'বলৈ আমি আহিছোঁ ইমান দূৰত এই ৰাস্তা বগাই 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 আমি লাষ্টত যেন তেন পালোহি এতিয়া টাউনখন অলপমান দূৰ আছে এৰাউণ্ড 3-4 কিলোমিটাৰমান তো আমি যাম এতিয়া কিন্তু একদম দিলছে মজা লাগিছে ৰাইজ বহুত বেলেগ এটা এক্সপিৰিয়েঞ্চ বহুত বেলেগ এটা জেগালৈ আহিছোঁ ভাল লাগিছে আমি বৰ্তমান হাত এটা লৈছোঁ এইটো হয় আমাৰ হাত ঘুমতি মাৰো আজি আমি ডে 12 ফুৰিম আনিনি মেইন মাৰ্কেট আৰু ওচৰে পাছে যি আছে নামকেইটা পাহৰি গ'লো মই আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো চাই থাকক ফ্ৰেছ আপ হ'মগৈ তাৰপিছত ওলাম আৰু চলো ষ্টাৰ্টিং আৱাৰ ডে 12 আনিনিত বেষ্ট যদি আপোনালোকে থকা একমডেশ্যন লাগে আনিনি হাত ডাইৰেক্ট আহিব বেলেগ চাব নালাগে আমি এখন দুখন বিচাৰিছিলোঁ কিন্তু তাৰপৰা ভিউ ইমান ভাল নহয় যিমান এইটো আপোনালোকে দেখিছে মই ক'ব নালাগে আৰু তাৰ উপৰি খানাও কালি আমি বহুত ধুনীয়া পালোঁ একো টেনশ্যন নাই আমাৰ দাদা পূৰা মজা খানা বনায় চেম্পিয়ন পাবলৈ আৰু 4 কিলোমিটাৰ আছে কিন্তু ইমান ধুনীয়া এটা ভিউ পইণ্টত আমি ৰখিছোঁ চবফালে ঘূৰাই দিছোঁ চাওঁ মানে কোনোফালে কম নহয় মানে বঢ়িয়া দিলছে বঢ়িয়া লাগিল আহি জেগাটোত নতুন এটা এক্সপিৰিয়েঞ্চ নতুন এটা ভাইব নতুন এটা ভিডিঅ' খতম কৰিব লৈছোঁ আজি লগ পাম নতুন এটা ভিডিঅ'ত নতুন এটা জেগাত চাই থাকিব কিপ ৱাচিং